ছাত্ৰ ছাত্ৰীসকল আজি আমি অষ্টম শ্ৰেণীৰ সপ্তম অধ্যায় উদ্ভিদ আৰু প্ৰাণীৰ সংৰক্ষণৰ প্ৰথম খণ্ডটো আলোচনা কৰিম আমি আমাৰ চাৰিওফালে বিভিন্ন ধৰণৰ গছ গছনি দেখিবলৈ পাওঁ কিছুমান অঞ্চল বহু ঠাই জুৰি কেৱল গছ গছনিৰে ভৰা হয় আৰু এনে অঞ্চলবোৰকে বনাঞ্চল বুলি কোৱা হয় বনাঞ্চলবোৰ বিভিন্ন চৰাই চিৰিকতি হৰিশ্ৰিপ স্তন্নপ্ৰায়ী জীৱ জন্তুৰ আৱাসস্থলী আমি মানুহবোৰো বনাঞ্চলৰ ওপৰত বহু পৰিমাণে নিৰ্ভৰশীল প্ৰথমতে প্ৰশ্নটো আহিব যে বনাঞ্চলে আমাক দিয়ে কি বনাঞ্চলে জনজীৱনৰ ওপৰত বিশেষভাৱে প্ৰভাৱ বিস্তাৰ কৰি আহিছে মানুহৰ অন্ন বস্ত্ৰ তথা সংস্থানৰ মূলতে গছ গছনি উদ্ভিদ জগত অবিহনে কোনো প্ৰাণীয়ে জীয়াই থকাটো সম্ভৱ নহয় তোমালোক সকলোৱে শাল সংশ্লেষণ প্ৰক্ৰিয়াৰ বিষয়ে নিশ্চয় শুনিছা উদ্ভিদৰ খাদ্য প্ৰস্তুত কৰা এই প্ৰক্ৰিয়াত প্ৰাণীয়ে নিশাহত উলিয়াই দিয়া কাৰ্বন ডাই অক্সাইড গেছ উদ্ভিদে গ্ৰহণ কৰি তাৰ পৰিৱৰ্তে জীৱৰ জীৱনস্বৰূপ অক্সিজেন গেছ উলিয়াই দিয়ে তেনেদৰে খাদ্যৰ বাবেও প্ৰাণীবোৰ উদ্ভিদৰ ওপৰত প্ৰত্যক্ষ বা পৰোক্ষভাৱে নিৰ্ভৰশীল যিহেতু প্ৰাণীবোৰে নিজৰ আহাৰ নিজে প্ৰস্তুত কৰি ল'ব নোৱাৰে ঘৰ দুৱাৰ আচবাব পত্ৰ আদি নিৰ্মাণৰ প্ৰধান আহিলা হৈছে কাঠ আৰু যিবোৰ আমাক গছেই প্ৰদান কৰে গাঁও অঞ্চলত বাস কৰা মানুহৰ প্ৰধান ইন্ধন হৈছে খৰি খৰিৰ বাবেও মানুহ বনাঞ্চলৰ ওপৰত নিৰ্ভৰশীল বিভিন্ন বন্যপ্ৰাণীৰ আৱাস চলি তথা ঘৰচীয়া প্ৰাণীৰ স্বৰণীয়া পথাৰ হৈছে বনাঞ্চলসমূহ গছবোৰে নৈৰ সত বানপানী বৰষুণ আদিৰ পৰা হোৱা খহনীয়া বাধা দিয়ে আৰু বায়ুমণ্ডল শীতল ৰাখি বৰষুণ আদি হোৱাত সহায় কৰে তেনেদৰে বাঁহ হৈছে কাগজ প্ৰস্তুত কৰিব পৰা এক আৱশ্যকীয় উদ্ভিদ আমি যদি চাওঁ এনেধৰণৰ বিভিন্ন বস্তুৰ বাবে বনাঞ্চলৰ ওপৰত মানুহ নিৰ্ভৰশীল মানুহৰ বাহুৰ বাহিৰেও চৰাই চিৰিকটি বা আন জীৱ জন্তুবোৰ জীয়াই থাকিবলৈ গছ গছনিৰ ওপৰত বহু পৰিমাণে নিৰ্ভৰশীল হয় হাবি বা অৰণ্যখনৰ সৃষ্টি একেদিনাই নহয় জনসংখ্যাৰ বৃদ্ধি তথা অবিবেচক আৰু অপৰিকল্পিতভাৱে হাবি বননিৰ ওপৰত কৰা অত্যাচাৰ শোষণ লুণ্টনৰ ফলত বনাঞ্চল লাহে লাহে ধ্বংস হৈ আহিছে এতিয়া আমি বনাঞ্চল ধ্বংসৰ কিছুমান কাৰণৰ বিষয়ে আলোচনা কৰিম বনাঞ্চল ধ্বংসৰ কাৰণ মানৱ সৃষ্ট অথবা প্ৰাকৃতিক হ'ব পাৰে বনাঞ্চল ধ্বংস মানে অৰণ্য কাটি চফা কৰা আৰু সেই মাটি আন বিভিন্ন কামত ব্যৱহাৰ কৰা বুজায় বনাঞ্চল ধ্বংসৰ মূল কাৰণ হৈছে জনসংখ্যা বৃদ্ধি মানুহৰ সংখ্যা বৃদ্ধিৰ লগে লগে খাদ্য ইন্ধন ইত্যাদিৰো প্ৰয়োজন বৃদ্ধি পাইছে এই প্ৰয়োজনবোৰ পূৰণ কৰিবৰ বাবে অৰণ্যৰ মাটি খেতি মাটিৰ বাবে ব্যৱহাৰ কৰা হয় আচবাব আদিবোৰ বনাবৰ বাবে বা ইন্ধন হিচাপে ব্যৱহাৰ কৰিবলৈও কাঠৰ বুকু বাবে বহুত গছ গছনি কটা হৈছে বিজ্ঞান প্ৰযুক্তিৰ প্ৰসাৰ আৰু দেশৰ অৰ্থনৈতিক লাভালাভৰ বাবে হাবি বননি কাটি কল কাৰখানা বনোৱা হৈছে এইবোৰৰ ফলত বনাঞ্চল ধ্বংসৰ উপৰিও পৰিৱেশ প্ৰদূষণৰ মাত্ৰা বৃদ্ধি পাইছে জলবিদ্যুৎ প্ৰকল্প পেট্ৰলিয়াম কয়লা খনিৰ খনন আদিৰ বাবেও বহুত বনাঞ্চল আজি ধ্বংসৰ গঢ় তোমালোকে নিশ্চয় অসমৰ সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বা দিহিং পাটকাই বনাঞ্চলত কয়লাৰ খনন কাৰ্যৰ প্ৰতিবাদৰ কথা নিশ্চয় বাতৰি কাকত অথবা আন আন মাধ্যমত পঢ়িব অথবা শুনিবলৈ পাইছা বন্দ্ৰী প্ৰচণ্ড খৰাং আদি প্ৰাকৃতিক কাৰণতো বনাঞ্চল ধ্বংস হয় তেতিয়া আমি চাম বনাঞ্চল ধ্বংসই আমাৰ ওপৰত কি ধৰণৰ প্ৰভাৱ পেলায় নিৰ বনানীকৰণে বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বৃদ্ধি কৰে প্ৰাণীৰ নিশাহত নিৰ্গত হোৱা কল কাৰখানা গাড়ী মটৰৰ পৰা ওলোৱা কাৰ্বন ডাই অক্সাইডক অক্সিজেনলৈ ৰূপান্তৰিত কৰিব পৰা ক্ষমতা কেৱল উদ্ভিদৰহে আছে গছ গছনিৰ পৰিমাণ কমি আহিলে বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইডৰ পৰিমাণ বাঢ়িব আৰু ফলত বায়ুমণ্ডলৰ উষ্ণতা বৃদ্ধি পাবলৈ আৰম্ভ কৰিব কাৰণ কাৰ্বন ডাই অক্সাইডৰ দৰে গেছবোৰে পৃথিৱীৰ পৰা উভতি যোৱা সূৰ্যৰ তাপ শোষণ কৰি ৰাখিব পাৰে ফলত গোলকীয় উষ্ণতা বৃদ্ধি পাবলৈ ধৰে গোলকীয় উষ্ণতা বৃদ্ধিয়ে জলচক্ৰটো প্ৰভাৱ পেলায় যাৰ ফলত কিছুমান ঠাইত খৰাং আদি হ'ব পাৰে বনাঞ্চল ধ্বংসৰ এটা ভয়াৱহ পৰিণতি হৈছে মৰুভৱন বিভিন্ন কাৰণত উৰ্বৰ ভূমি খণ্ড মৰুভূমিলৈ পৰিৱৰ্তিত হোৱাকেই মৰুভৱন বলে গছ গছনিৰ পৰিমাণ কমাৰ ফলত বতাহ বা পানীয়ে মাটিৰ ওপৰৰ তলবটোক খহাই নিয়ে যাৰ ফলত মাটি উৰ্বৰতা হেৰুৱায় আৰু লাহে লাহে সেই অঞ্চলবোৰ মৰুভূমি সদৃঢ় হৈ পৰে মাটিৰ ধৰ্মবোৰেও বনাঞ্চল ধ্বংসৰ ফলত সলনি হ'বলৈ আৰম্ভ কৰে মাটিৰ পানী ধাৰণ ক্ষমতা হ্ৰাস পায় ফলত ভূগৰ্ভস্থ অৰ্থাৎ মাটিৰ তলত জমা হৈ থকা পানীৰ তলবটো হ্ৰাস পাবলৈ আৰম্ভ কৰে গতিকে আমি ক'ব পাৰোঁ যে বনাঞ্চল ধ্বংসৰ ফলত প্ৰকৃতিয়ে নিজৰ ভাৰসাম্য ৰক্ষা কৰিব নোৱাৰা হয় বিভিন্ন বন্যপ্ৰাণীৰ ওপৰতো ইয়াৰ বিৰূপ প্ৰভাৱ পৰিব আৰম্ভ কৰে দিনে দিনে বাঢ়ি অহা মানুহ বন্যপ্ৰাণী সংঘাতবোৰ বনাঞ্চল ধ্বংসৰে পৰিণতি তদুপৰি বনাঞ্চল ধ্বংস হ'লে তাৰ পৰা পোৱা আন আন বস্তুবোৰৰো অভাৱ দেখিবলৈ পোৱা যাব পৃথিৱীত মানুহ বৰ্তি থাকিবলৈ হ'লে অৰণ্য থাকিবই লাগিব হাবি এখন সৃষ্টি এদিনতে নহয় বনাঞ্চল ধ্বংস কৰাটো সহজ পুনৰ গঠন কৰাটো টান সময় থাকোঁতেই বিশেষকৈ মানুহবোৰে নিজৰ অবিচক কামবোৰ কমাবৰ হ'ল গছ থাকিলেহে মানুহ থাকিব বনাঞ্চল ধ্বংস ৰোধৰ বাবে আমি কি কৰিব পাৰোঁ তথা চৰকাৰে কি ভূমিকা গ্ৰহণ কৰি আহিছে এই বিষয়ে আমি অহা ভিডিঅ'ত আলোচনা কৰিম ধন্যবাদ